মৰমৰ বন্ধু বান্ধৱীসকল ওয়েলকাম বেক টু মাই চেনেল নাজনিন ব্লগছ। তো আপোনালোকে কেনেকুৱা আছে আশা কৰিছোঁ ভালে আছে আৰু আলহামদুলিল্লাহ ময়ো ভালে আছোঁ। আৰু মোৰ হাতত চাইছে আপোনালোকে এটা মানে পাৰ্চেল আৰু এইটো আহিছে ফ্লিপকাৰ্টৰ পৰা। আৰু ইয়াৰ ভিতৰত কি আছে না আছে মই মানে আপোনালোকক কৈ আছোঁ। আৰু বস্তুটোৰ প্ৰাইচ লৈছে 311 টকা। আৰু কি আছে মই এতিয়া আনবক্সিং কৰিম আৰু আপোনালোকক দেখুৱাই দিম। তো এই যে চাওক, এটা হল চাৰকোলৰ হল এক্টিভিটি মানে পিল অফ মাস্ক। এটা দুটা মানে অৰ্ডাৰ কৰিছিলোঁ, তো দুটাই আহিছে, এটা মোৰ কাৰণে আৰু এটা বাৰ কাৰণে। আৰু এইটো হল বহুত কিবা কিবি মানে হেৰি হয় লিখি দিছে ইয়াত, মই সঠিক নাজানো। এইটো যে মুখৰ মানে কি কয় ব্ল্যাক হেডবিলাক আঁতৰি যায় আৰু মুখত যে লোমবিলাক থাকে সেইবিলাকো আঁতৰি যায়। আৰু প্ৰাইচটো ইয়াত লিখা আছে 300 টকা, চাইছেনে? প্ৰাইচটো 300 টকা লিখা আছে, কিন্তু দুটা মিলি ল'লে 311 টকা মানে অফ আছিল। কিমান অফ আছিল নাজানো। আৰু এইটো ডেট আছে 36 মান্থ মানে আৰু চলিব। 2023ত বনাইছে মানে বস্তুটো, আৰু 36 মাহ মানে বস্তুটো এক্সপায়াৰি ডেট আছে। আৰু ডিপ ক্লিনজিং লিখাও আছে ইয়াত। এইটো হল চাৰকোলৰ আৰু এটা আছে এইটো হল গ্লোবাছৰ। মই মানে সেইটো ওলাই দি আছোঁ আৰু আপোনালোকক দেখুৱাই আছোঁ। আৰু মই এইটো লৈ এটা মানে ভিডিঅ' বনাম, মই স্ক্ৰীনত লগাই আপোনালোকক একেবাৰে দেখুৱাই দিম। আৰু মই আজি হেণ্ডত লগাম, আপোনালোকক দেখুৱাবৰ কাৰণে হেণ্ডত লগাই আপোনালোকক একেবাৰে দেখুৱাম। এইটো হল গ্লোবাছৰ গোল্ড পিল অফ মাস্ক। এইটো গোল্ডৰ, এইটো বা অৰ্ডাৰ কৰিছে। তো দুইটা অৰ্ডাৰ কৰিছোঁ, মই চাৰকোলৰ অৰ্ডাৰ কৰিছোঁ যিহেতু মই আগতো চাৰকোলৰ মানে ইউজ কৰিছিলোঁ। তো তাৰ কাৰণে ভাবিলোঁ চাৰকোলৰে মানে অৰ্ডাৰ কৰি লওঁ। এইটোৰ প্ৰাইচ 299 টকা, চাইছেনে আপোনালোকে? আৰু এইটোৰো মানে 1 বছৰ না 2 বছৰ মানে হেৰি আছে, 2026 লৈকে মানে এক্সপায়াৰি ডেটটো আছে। তো বহুত ভাল এটা বস্তু, নাজানো এতিয়া ট্ৰাই কৰিহে চাম মানে কেনেকুৱা। দুটাই মই ট্ৰাই কৰিম, দুটাই মানে হেণ্ডত লগাম। কোনো এটা বস্তু স্কিনৰ কাৰণে অনাৰ আগত কিন্তু শৰীৰৰ কোনো এটা অংশত মানে ট্ৰাই কৰিব লাগে ইউজ কৰি চাব লাগে, কোনো এলাৰ্জি টাইপ হয় নেকি। তো সেইটোৱে, এলাৰ্জি যদি উঠি যায় তেনেহ'লে তো বেয়া তো তাৰ কাৰণে আগত মানে হেৰি কৰিব লাগে, প্ৰডাক্টটো মানে টেষ্ট কৰিব লাগে স্কিনত। আৰু এইটো হ'ল এৰোমা ক্লিনজিং মিল্ক। এইটোও মই অৰ্ডাৰ কৰিছিলোঁ, মই এইটো আগতে এটা লগাইছিলোঁ, সেইটো অলপ ব্লেক আছিল কালাৰটো, এইটো আকৌ ব্লেক আহিল, কিন্তু লিখা সকলো একে হয়, এৰোমাৰে হয়, ক্লিনজিং মিল্ক হয়, ৰিমুভ মেকআপ, তাৰপিছত হ'ল স্কিন ক্লিন। তো সেইটোৱে। আৰু এইটো হ'ল 475 মিলিলিটাৰ আছে আৰু 259 টকা লিখা আছে। আৰু মানে বনাইছে এপ্ৰিলৰ 23ত আৰু মানে এক্সপায়াৰি ডেটটো আছে 26 মাৰ্চৰ 2026 লৈকে, বহুত দিন মানে চলিব। আৰু বহুত ডাঙৰো হয়, বহুতখিনি আছে, মোৰ মানে বহুত দিন ল'ব লাগিব কাৰণ মই যিহেতু অকলে মানে ইউজ কৰোঁ। আৰু ক্লিন এণ্ড ৰিফ্ৰেছ স্কিন ইনৰিচড এল'ভেৰা এণ্ড লেমন গ্ৰেছ। তো মানে লেমু থকা বস্তু বহুত মানে ভাল হয় স্কিনৰ পক্ষত। লেমু যিবিলাক বস্তু থাকে স্কিনটো বহুত মানে চাফা কৰে, ক্লিন কৰে। তো সেইটোৱে। তো 3টা প্ৰডাক্ট আনিলোঁ আৰু এইটো বাৰ কাৰণে আনিছোঁ। বায়েও মানে অৰ্ডাৰ কৰিছে, কৈ আছে যে মই এটা অৰ্ডাৰ কৰোঁ ব্লেক, তুমি এটা ব্লেক কৰা, দুয়োজনে ব্লেক কৰোঁ, চাম কেনেকুৱা হয়। তো দুটা অৰ্ডাৰ কৰিছোঁ, এতিয়া মই ট্ৰাই কৰোঁ আৰু আপোনালোকক দেখুৱাই দিম। তো ফ্ৰেণ্ডছ, মানে 4 দিন আগত মানে এই দুটা বস্তু মই অৰ্ডাৰ কৰিছিলোঁ। এইটো হ'ল মোৰ কাৰণে অৰ্ডাৰ কৰিছোঁ আৰু এইটো হ'ল বাৰ কাৰণে, বাই অৰ্ডাৰ কৰিছে। এইটো হ'ল এইটো হ'ল চাৰকোলৰ। তো আপোনালোকে চালে মই দুয়োটাই মানে এপ্লাই কৰিছোঁ হেণ্ডত। এতিয়া মানে ৰিজাল্টটো চাম কেনেকুৱা হয়। এইটোৰ চেণ্টটো ভাল লাগিছে, এইটো আৰু বেছি ভাল হয় মানে চাৰকোলতকৈ এইটোৰ চেণ্টটো আৰু বেছি ধুনীয়া, বহুত ধুনীয়া এটা চেণ্ট। তো এতিয়া চাম কোনটো বেছি ভাল, মানে হেণ্ডত মানে আগত লগাই ল'লোঁ। মুখত লগোৱাৰ আগতে মানে হেণ্ডত ট্ৰাই কৰিলোঁ যে এলাৰ্জি টাইপ হয় নেকি। মানে ফ্লিপকাৰ্টৰ পৰা যিকোনো হেৰিৰ পৰা মানে স্কিনৰ বস্তু আনিলে আগত শৰীৰৰ কোনো এটা অংশত মুখত নলগাই এনেকৈ ট্ৰাই কৰিব লাগে। তো তাৰপিছত মুখত মানে এপ্লাই কৰিব লাগে। তো সেইটোৱে মই এপ্লাই কৰিলোঁ, চাম কোনটো বেছি ভাল হয় ৰিজাল্ট, কোনটো ভালকৈ শুকায়, কোনটো ভালকৈ উঠে, যিহেতু পিল অফ মাস্ক হয়। তো চাওঁ ৰিজাল্টটো, আপোনালোককো দেখুৱাম মই। আগত শুকুৱাক 10 মিনিট মানে ৱেইট কৰিব লাগিব, তাৰপিছত তো 10 মিনিট পিছত আপোনালোকক দেখুৱাই আছোঁ কেনেকুৱা হ'ল বস্তুটো। আপোনালোকে মানে অন কেমেৰা চাব পাৰিব কেনেকুৱা হয় বস্তুবিলাক।
আৰু চাৰ্কলৰটো ভালে হয় মই চাইছোঁ আৰু এইটো কি হয় নতুন এটা মই নাজানো এইটোৰ বিষয়ে নাজানো চাৰ্কলৰ মই আগতে এটা ট্ৰাই কৰিছিলোঁ ঘৰত থকাতে আৰু এইটো হ'ল পৰহি আহিছে এইটো এৰোমা এইটো হ'ল ক্লিনজিং মিল্ক আগতে এটা মানে মই ইউজ কৰিছিলোঁ ক্লিনজিং মিল্ক তো এইটো একেবাৰে শেষ হৈ গৈছে তো তাৰ কাৰণে এইটো অৰ্ডাৰ কৰিছিলোঁ 2 দিন হ'ল আহিছে তো ভিডিঅ' কৰিম কাৰণে খোলা নাছিলোঁ কিন্তু জিছানে আজি খুলি পেলাইছে আকৌ দেখুৱাই দিলোঁ আপোনালোকক তথাপিও আৰু এইটো চাওক শুকাই আছে এতিয়ালৈকে শুকোৱা নাই ফেনৰ তলত বহি আছোঁ শুকালে আপোনালোকক দেখুৱাই দিম আৰু তাত লিখা আছে মানে 15 পৰা 30 মিনিট লৈ ৰখাৰ তো মই প্ৰায় বহুত সময় ৰাখিলোঁ তাৰপিছতহে শুকাইছে তো এতিয়া সম্পূৰ্ণকৈও শুকা নাই যে চাইছেনে সম্পূৰ্ণ শুকোৱা নাই তো মই এতিয়া তুলিম আৰু আপোনালোকক দেখুৱাই দিম ট্ৰাই কৰি আছোঁ মানে তোলাত ট্ৰাই কৰি আছোঁ তো চাওক ভালকৈ মানে উঠাই নাই কাৰণ ভালকৈ শুকোৱা নাই এইটো চাওক কেনেকুৱা হয় তো হেণ্ডত বেছি ডিফাৰেণ্টটো বুজা নাযায় স্কিনত মানে মুখত বেছি বুজা যাব তো হেণ্ডত লগাইছোঁ একোৱে মই ডিফাৰেণ্ট পোৱা নাই অলপ পাইছোঁ কি মানে অলপ ক্লিন হৈছে মানে ঠাইখিনি যিখিনিত লগাইছিলোঁ সেইখিনি ঠাই অলপ ক্লিন হৈছে এইটোৱে তো মুখত বেছি হেৰি হয় মুখত যিহেতু ব্লেক হেড থাকে হেণ্ডততো নাথাকে তেনেকুৱা তো আৰু জিছানক মই কেমেৰাখন ধৰিবলৈ দিছিলোঁ ইমান বেয়াকৈ ধৰিছোঁ ভালকৈ মানে আপোনালোকক ক্লিয়াৰকৈ দেখাবও পৰা নাই তো মই ভাবিছোঁ এদিন মানে মুখত লগাই মানে আপোনালোকক দেখুৱাই দিম কেনেকুৱা হয় বস্তুটো তো আজি জাষ্ট হ'ল হেণ্ডত লগাই দেখুৱাই দিলোঁ আৰু চাইছেনে শুকুৱাই নাই কমপ্লিটলি তো ভালকৈ দেখুৱাব নোৱাৰিলোঁ ভালে আছে বহুত ভাল হয় আপোনালোকে ল'ব পায় চাইছেনে মানে ব্লেকটো মানে যিখিনি ঠাইত লগাইছিলোঁ সেইখিনি ঠাই কিন্তু অলপ হোৱাইট হৈছে মানে ক্লিন হৈছে ঠাইখিনি একেবাৰে হোৱাইট নহয় এইটো বস্তুটো হোৱাইট কৰাৰ কাৰণে নহয় স্কিনটো মানে ইম্প্ৰুভ মানে কি হয় ব্লেক হেড উঠাৱাৰ কাৰণে আৰু লোমবিলাক উঠোৱাৰ কাৰণে তো এইটো বস্তু হয় এই কাৰণে তো সেইকাৰণে আনিছোঁ মুখত মোৰ বহুত লোম আৰু ব্লেক হেডো বহুত হৈছে নাকৰ এইপিনে বহুত ব্লেক হেড হয় তো সেইকাৰণে আনিছোঁ তো আপোনালোকক একেবাৰে দেখুৱাই দিলোঁ আৰু এদিন মুখতো লগাম আৰু মানে ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত দেখুৱাম আপোনালোকক মই মুখত লগাই দেখুৱাম কেনেকুৱা হয় কেনেকুৱা ৰেজাল্ট আহে আপোনালোকে ৰেজাল্টটো চাব তাৰপিছত হয়তো যদি ল'ব চাই তো ল'ব আৰু আজিৰ ভিডিঅ'টো ইমানেই যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি নতুন হৈ থাকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব বাই আল্লাহ হাফিজ সকলোৱে সুস্থ থাকিব ভাল থাকিব